জাগিৰোডত শক্তি প্ৰদৰ্শনত নামিল বিজেপি আছো। এফালে বিজেপিৰ শান্তি সভা ঐক্য সমদল, আনফালে বিজেপিৰ সভাৰ 20 মিটাৰ নিলগত আছুৰ বিক্ষোভ। এয়া জাগিৰোডৰ দৃশ্য। পুৱাৰে পৰাই নিৰাপত্তাৰক্ষীৰ ব্যাপক ভিৰ। ব্যাপক নিৰাপত্তা বেষ্টনীৰ মাজত কা বিৰোধী প্ৰতিবাদক লৈ ৰাজ্য উত্তাল হৈ থকাৰ সময়তেই বিজেপিৰ শান্তি সভা ঐক্য সমদল। আপোনালোকৰ লগৰ অসমীয়াই আজি হিন্দুৰ কাৰণে কামাক কান্দি থকা নাই। জাগিৰোড মহাবিদ্যালয়ৰ খেলপথাৰত আৰম্ভ হ'ল বিজেপিৰ শান্তি সভা। বিজেপিৰ শান্তি সভাত অগপৰ 3 মন্ত্ৰী উপস্থিত। বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস, মন্ত্ৰী হিমন্ত বিশ্বৰ সমান্তৰালকৈ শান্তি সভাৰ মঞ্চত উপৱিষ্ট হ'ল অগপৰ সভাপতি অতুল বৰা, মন্ত্ৰী কেশৱ মহন্ত ফণীভূষণ চৌধুৰীও। আৰু এই সভাতেই কাক লৈ ভাষণ প্ৰদান কৰি কংগ্ৰেছক তীক্ষ্ণ আক্ৰমণ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মধ্য অসমত আজি আমাৰ হাতত কি আছে? আজি উজনিৰ 12টা 15টা চিটত বাদ দি কংগ্ৰেছৰ বাবেহে 3-4 লাখ লোকক নাগৰিকত্ব দিবলগীয়া হৈছে চৰকাৰে। কাকি সেয়াও কলে মন্ত্ৰী শৰ্মাই। 14ৰ আগত কাৰ চৰকাৰ আছিল? কংগ্ৰেছৰ চৰকাৰ আছিল। 72ৰ পৰা 14লৈকে কাৰ চৰকাৰ আছিল? কংগ্ৰেছৰ চৰকাৰ আছিল। আজি কংগ্ৰেছৰ কাৰণেই আজি আমি এই দায়িত্ব মূৰ পাতি ল'বলগীয়া হৈছে। এই সভাতেই ভাষণ প্ৰদান কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পিতৃ মাতৃৰ নামত শপত খাই কলে অসমলৈ আৰু এজনো অবৈধ বিদেশী নাহে। শ্ৰদ্ধাৰ ৰাইজ, কোনোবাই কয় অসমত বিদেশী আহিব, হিমন্ত বিশ্ব শৰ্মা, সৰ্বানন্দ সোণোৱাল, ৰঞ্জিত দাস, অতুল বৰা, কেশৱ মহন্ত, আমি সকলোৱে আপোনালোকৰ হৃদয়ত শপত খাই, পিতৃ মাতৃৰ শপত খাই কৈছোঁ যে অসমত নতুনকৈ এজনো বিদেশী আহিবলৈ দিয়া নহ'ব। কাৰ প্ৰসংগত নাম নোকোৱাকৈয়ে জুবিনে কোৱা কেৰ প্ৰত্যুত্তৰ মন্ত্ৰী শৰ্মাৰ। ৰাজনীতিৰ সভাত টানি আনিলে শংকৰদেৱ মাধৱদেৱৰ নামো। মই কম কীৰ্তন ঘোষা, আপোনালোকে ক'ব নাম ঘোষা। এই হৈছে আমাৰ সম্পদ। ৰাম আৰু জোৰকৈ ক'ব, ভগৱান নামানা মানুহবিলাকে শুনিব লাগিব। ৰাম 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 শ্ৰীমন্ত শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱ, কীৰ্তন ঘোষা, কীৰ্তন ঘোষা। আমাৰ মহিলাই কে বুলি মুখত বেয়া মাত মাতি মনালাগে, ৰামকৃষ্ণ শিৱ শংকৰৰ নাম লওক। অসমীয়া মহিলা জ্যোতি বিষ্ণু ফণী শৰ্মাৰ জাগাত শিকোৱা হৈছিল যে কে কোনোবাই উল্টাটা চিঞৰিব। কেনেকে আই মাতৃসকলৰ সন্মুখত, দেউতা মাৰ সন্মুখত সেই শব্দ কেনেকে উচ্চাৰণ হ'ব পাৰে? চানমাৰী ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ আন্দোলন হ'ল, কয় আমি ভগৱান নামানো। আপোনালোকে ভগৱান মানে নে নাই? মানে নে নাই? শংকৰদেৱক মানে নে নাই? কৃষ্ণক মানে নে নাই? ৰামক মানে নে নাই? এনেকে যদি আন্দোলন হয়, ভগৱান নামানো কে এনেকুৱা, অসমখন ক'ৰবাত হেৰাই যাব, অসমখন ক'ৰবাত হেৰাই যাব। শান্তি সভাত ভাষণ দি কা সম্পৰ্কত অগপৰ অতুল বৰাৰো বুজনি। মোদী নেতৃত্বাধীন চৰকাৰখনে ৰাজ্যখনৰ বিকাশৰ কাৰণে, ৰাজ্যখনৰ বিদেশী নাগৰিকৰ সমস্যাটোৰ আকৌ সমাধানৰ কাৰণে কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আজি আমি আশা ৰাখিছোঁ অসমৰ জনসাধাৰণে আমাৰ চৰকাৰে লোৱা প্ৰতিটো পদক্ষেপ সূক্ষ্মভাৱে লক্ষ্য ৰাখিছে আৰু আহি থকা দিনবিলাকত নিশ্চয় চৰকাৰৰ কাম কাজবিলাকত আন্তৰিকতাৰ সহযোগিতা আগবঢ়াই যাব। মন্ত্ৰী তথা অগপৰ সভাপতি অতুল বৰাই সভাত ভাষণ দি বুজনি দিয়াৰ চেষ্টা চলালেও কেমেৰাৰ সন্মুখত কলে মৌন সমদল বুলিহে। আজি অগপৰ সভাপতি আৰু মন্ত্ৰী অতুল বৰাৰ লগতে কেশৱ মহন্ত ফণীভূষণ চৌধুৰী আছে। বিজেপিৰ শান্তি সমদলৰ পৰা কি ক'ব বিচাৰিব? নিচেই কাষতে কিন্তু আছুৰ প্ৰতিবাদী সভা অনুষ্ঠিত হৈছে। মৌন সমদল কাৰণে এই মুহূৰ্তত ঐক্য সমদল, আৰু ইতিমধ্যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ ভাষণত কৈছে যে মৌন সমদল কৰি যাব।
উল্লেখযোগ্য যে শান্তি সভা সমাপন হওয়ার পিছতেই মন্ত্রী হিমন্ত বিশ্ব শর্মার উপরি সভাপতি রঞ্জিত দাস অগপ সভাপতি অতুল বরার অংশগ্রহণে জাগিরোদর কাহিকুচিলে উলিওয়া হল ঐক্য সমদল। আর এই ঐক্য সমদলের অন্তত কাহিকুচির সভাত মুখ্যমন্ত্রীর ভাষণ। শান্তি সম্প্রীতির কথা উল্লেখ করে রাজ্যবাসীর কাছত থিয় দিয়ার কথা পুনের দোহারিলে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। এই যাত্রার যোগেদি বিশ্বর অন্যতম শ্রেষ্ঠ রাজ্য হিসাবে আমি গড় দিয়ার বাবে আমি লক্ষ্য স্থির করেছো। আমি 2016 চনত যেটা দায়িত্ব লৈছো তেতিয়া আমি এই কথা ঘোষণা করেছো যে বিকশিত অসম আর সেইখন অসম গড় দিয়ার মানসিকতারে আজি সকল ঠাইতে বিভিন্ন ধরনের উন্নয়নমূলক আমি আসনির যোগেদি পাহাড় ভৈয়াম বরাক ব্রহ্মপুত্র সকলরে সম উন্নয়নের ক্ষেত্রে দৃঢ়তার 2016 চনের পর আমি বিভিন্ন ধরনের দৃষ্টান্তমূলক পদক্ষেপ গ্রহণ করেছি। ব্যুরো রিপোর্ট, DY 365।